এখন ধাননি পথাৰত এহাল বতা চৰায়ে ধুনীয়াকৈ এটা সৰু বাহ সাজি তিনিটা পোৱালীৰে সৈতে সুখেৰে বাস কৰিছিল। পোৱালীকেইটা নিচেই সৰু, তেতিয়া উৰিবলৈকে শিকা নাই। বতা চৰাইটো সদায় ৰাতিপুৱা সোনকালে দানা বিচাৰি গুচি যায় আৰু গধূলি বাহলৈ উভতি আহে। আৰু বতা চৰাইজনী বাহতে থাকি পোৱালীকেইটাৰ যত্ন কৰে। এনেদৰে বহু দিন গ'ল। চাওঁতে চাওঁতে ধানো পকি সৰিবলৈ হ'ল। বতা চৰাইজনীৰ বৰ চিন্তা হ'বলৈ ধৰিলে। ধান কটা আৰম্ভ হ'লেইতো আমাৰ বিপদ হ'ব। ইহঁতকেইটা এতিয়াও উৰিব জনা নাই। ইয়াৰ কেইদিনমানৰ পাছৰ কথা। এদিন গধূলি হয় হয় আৰু চৰাইটো উৰি আহি কেৱল বাহত পৰিছেহি। চৰাইজনীয়ে উদ্ধাটো খাই আহি ক'লে, বুজিছে, খেতিয়কজনে এইবাৰ ধান কাটিব চাগে, মানুহ অহা যোৱা কৰা দেখিছো। চৰাইটোৱে ক'লে, অ' হয় নেকি, বাৰু বেছি চিন্তা কৰিব নালাগে, তুমি কাইলৈ সিহঁত আহিলে কি কথা পাতে ভালকৈ শুনি গধূলি মোক জনাবা। ইয়াৰ কেইদিনমানৰ পাছত এদিন খেতিয়কজন পুতেকৰ সৈতে ধান চাবলৈ আহি ক'লে, ধান পকি সৰিবৰে হ'ল দেখোন, বৰষুণ দিলে বৰ বিপদ হ'ব, তই কাইলৈকে ধান কটাৰ ব্যৱস্থা কৰ, মানুহবোৰক আহিবলৈ ক, কাইলৈ যেন ধানখিনি কাটি পেলায়। সিদিনাখন গধূলি চৰাইটো অহাৰ পাছত ঘৈণীয়েকে ভয়ে ভয়ে ক'লে, শুনিছে, বৰ বেয়া খবৰ এটা আছে, আজি খেতিয়কজনে তেওঁৰ পুতেকক কোৱা শুনিছিলো মানুহবোৰক খবৰ দিবলৈ, কাইলৈ ধান কাটিব হবলা। গিৰিয়েকে তেতিয়া অলপ হাঁহি ক'লে, নিশ্চিন্তে থাকা, ধান কাটিবলৈ দেৰি আছে। পিছদিনা আকৌ খেতিয়কজন পুতেকৰ সৈতে পথাৰলৈ আহিল। ইমান পৰহল কোনো অহা নাই দেখোন, এনেকৈ হলে নহব দেই, তই কাইলৈ গৈ নিজে মানুহ গোটাই লৈ আহিবি, কাইলৈ ধান কাটিবই লাগিব। গধূলি গিৰিয়েক ঘৰলৈ উভতি অহাত চৰাইজনীয়ে আকৌ ভয়ে ভয়ে ক'বলৈ ধৰিলে, আজিতো মানুহ নাহিল বাৰু, কিন্তু কাইলৈ পুতেকক খেতিয়কজনে কৈছে নিজে গৈ মানুহ গোটাই আনিবলৈ। গিৰিয়েকে ক'লে, ভয় কৰিছা কিয়, কাইলৈও ধান কটা নহয়, মই কৈছো চাই ল'বা, এতিয়া চিন্তা নকৰি আৰামত শুই থাকা। আজি দুদিনৰ পৰা মানুহক মাতি মাতিও আনিব পৰা নাই, এনেকৈ ধান সৰি নষ্ট হৈ যাব। হ'ব আৰু দে বুপাই, কিমাননো মানুহ মাতি থাকিবি, কাইলৈ ৰাতিপুৱাৰ পৰাই আমি দুয়ো নিজেই ধান কাটিবলৈ আৰম্ভ কৰিম। পিছদিনা গধূলি আকৌ ঘৈণীয়েকে ক'লে, আজি খেতিয়কজনে পুতেকক কি ক'লে জানেনে? কি ক'লে? তেওঁ পুতেকক ক'লে যে কাইলৈ কোনোবা আহকেই বা নাহকেই আমি নিজে ধান কাটিবলৈ আৰম্ভ কৰিম। এইবাৰ বতা চৰাইটোৱে অলপ গম্ভীৰ সুৰেৰে ঘৈণীয়েকক ক'লে, কাইলৈ পুৱতি নিশাতে আমি ইয়াৰ পৰা গুচি যাম। চৰাইজনীয়ে আচৰিত হৈ সুধিলে, কিয়, মই আপোনাক আগৰ দুদিনো দেখোন কৈছিলোঁ ধান কাটিবলৈ আহিব বুলি, তেতিয়া আপুনি ধান কটা নহ'ব, আমি যোৱাৰ প্ৰয়োজন নাই এই বুলি ক'লে, আজি এনে কি হ'ল যে আপুনি কাইলৈকে ইয়াৰ পৰা গুচি যোৱাৰ সিদ্ধান্ত ল'লে? তেতিয়া গিৰিয়েকে চৰাইজনীক বুজাই ক'লে, তোমাৰ জানো পৰদাস বনত বাস কথাষাৰ মনত নাই, তেওঁলোকৰো সেই একেদশাই হৈছিল, আগৰ দুদিন তেওঁলোকে ধান কাটিবলৈ আনৰ ওপৰত নিৰ্ভৰ কৰিছিল, সেয়ে কামটো নহয় বুলি মই নিশ্চিন্ত আছিলোঁ, কিন্তু আজি যিহেতু তেওঁলোকে নিজেই কৰিম বুলি হাতত ল'লে, এইবাৰ নিঃসন্দেহে কাইলৈকে ধান কটা কাম আৰম্ভ হ'ব, আনৰ ওপৰত নিৰ্ভৰশীল হৈ থাকিলে কোনো কাৰ্যতে সফল হ'ব নোৱাৰি, গতিকে কাইলৈ পুৱতি নিশাতে আমি ইয়াৰ পৰা গুচি যাম, এতিয়া সোনকালে শুই থাকা। সঁচাকৈয়ে পিছদিনা খেতিয়কজন পথাৰলৈ আহি পুতেকৰ সৈতে ধান কাটিবলৈ আৰম্ভ কৰিলে, আৰু বতা চৰাইহাল পুৱতি নিশাতেই পোৱালীকেইটা লগত লৈ নিৰাপদ ঠাইলৈ উৰি গুচি গ'ল।